गाबेरी कि करिसे बमनदा ए आसु एने क्वा हेरी होल बमनदा ओ क्वासुन मय माने आजि ऑफिस ना जाऊ बोली भाबिसु कियो कियो माने प्रॉब्लम एटा आसे इमानबो कोइ ना थाकु आरो ओ ठीक आसे एतु तोमारे कथा ताके आपुना कथा तो जाना बोले हे फोन करिसिलु मुक मुकाव के जाना लागे नहले काक जानम मय ऑफिसर बस ने कि आजि काली आपुनी बसर निसिनाय दियकसुन मय बसर निसिना होइसु इ कथा कोआ हे होसा कथा कोले न कियो बेया पाए आमी मानुहर उन्नति होले बेया ना पाउन ह बर्मंदा काबेरी ए राति पुआय मोर मुटु गरम कय नला बारे ओ कथाटा कोले जे आपुना मुटु गरम होय कियो तुबी कोइसा केने बे कथा ए होबो दे ऑफिस ले ना जाऊ बले को बोले हे फोन करिसिलु जी करे करि थाको आको ए मानुजनी लगत आरो मय एके बारे नवारिसु की करा जाय मय की खुदि आसु तुमि बुझी पुआ नाय निकि बिनय बुझी नाय पुआ ভালকে কওকসুন বাৰু তুমি মুক এটা কথা কোৱাসুন দেউতাই কোনজন উকিলৰ লগত বেছি কৈ কথা পাতিছিল কথা বটা উকিল লৈ নহয় সৰৰ হলেও কোনোবা এজনকটো বেছি কৈ ইম্পৰটেন্স দিছিল সাগে মানে বেছি কি কথা পাতিছিল অ নাই বো অমু বুলি কৰি বলে দিগদাৰ হৈছে নহয় তাৰে বেলেক বেলেক কামত বেলেক বেলেক উকিলৰ লগত কথা পাতে কিয় বো কিবা হৈছে নেকি অথনি প্ৰসেনজিতা এটা কথা কলে কি উইলৰ কথা উইল উইলৰ বিষয়ে বাৰু তোমাক পিছত ভালকৈ বুজাম আসল কথাটো হল কাৰ উছৰত তেও কি উইল কৰি থৈ গৈছিল তেও নিজে আগবাঢ়ি নাহিলে আমি কেনেকৈ জানিম ইফালে দেউতাৰ কাগজপত্ৰবোৰ কোত থৈ গৈছে সেইবোৰটো আমি একো নাজানো মই চাওঁগে নেকি তুমি চালেও নাজানিবা নহয় এটো হয় লাহে ধীৰে কথাবোৰ উলাব দিয়া ইমান চিন্তা কৰি থাকি লাভ নাই তুমি কিবা জানিব কিন্তু থকা দিন কেটা তো ফুটি কৰি থাকিব লাগিব না আপুনি কি ফুটি কৰিবলৈ আহিছে নেকি ভাগ তোমাৰ ইমান খং কিয় সংগীতা সৰি স্যার বডি কাছলতে তুমিও ভাল পাইছা ন মই হেবিলাক ভবা নাই ভবা নাই ভবা নাই যদি এটা ভবা মোৰ হেবিলাক ভাবি থাকিবলৈ সময় আছে জানি জীৱনটো কি কাম কৰি শেষ কৰি দিম বুলি ভাবিছা নেকি